মাননীয় অধ্যক্ষ মহোদয়, অরুণোদয় আঁচনিৰ কথাটো কোৱা হৈছিল, ইলেকশ্যন আগতে যেতিয়া ৰুলটো ফ্ৰেম কৰা হৈছিল তেতিয়া আমি চাইছোঁ আৰু যে হুলস্থুলীয়াকৈ দিয়া হৈছিল। এইটো কাৰণে যেতিয়া দিয়া হৈছিল বহুতখিনি জেনুইন মানুহ তাৰ পৰা বাদ পৰি গৈছে আৰু কিছুমান ইলিগেল মানুহৰ নাম সোমাই গৈছে, জেনুইন মানুহৰ নামটো বাদ পৰি গৈছে। এইটো কাৰণে মন্ত্ৰী মহোদয়ে কিবা ব্যৱস্থা লৈছে নেকি, এক নম্বৰ কথা। দুই নম্বৰ কথা হৈছে অধ্যক্ষ মহোদয়, গেছৰ দাম আজিকালি 1000 টকা 1100 টকা হৈ গৈছে আৰু আমি ইলেকশ্যন আগে শুনা পাইছিলোঁ যে 3000 টকাকৈ দিয়া হ'ব মান্থলি। এইটো কাৰণে কিবা গভৰ্ণমেণ্টে কিবা ব্যৱস্থা লোৱা হৈছে নেকি, 3000কৈ দিব নেকি মান্থলি? এইটো আচলতে আপুনি ইয়াত কুৱেশ্যনটো সমাজ কল্যাণ বিভাগত সোধা হৈছিলে, সমাজ কল্যাণ, সেইকাৰণে উত্তৰটো দিয়া নাই। অৰুণোদয় আঁচনি পিছত আছে, অৰুণোদয় আঁচনি গাইডলাইনছ মতে জিলাভিত্তিক আৰু তেওঁলোকে সেইখিনি সময়ত বেনিফিচিয়াৰীবিলাক লৈছে আৰু আমি ইতিমধ্যে অৰুণোদয় গোটেই কথাবিলাক আমি মনিটৰ কৰিবৰ কাৰণে এখন কমিটি গঠন কৰি দিছে অসম চৰকাৰে। মই আছোঁ, আমাৰ বিজু হাজৰিকা ডাঙৰীয়া আছে, আমি গোটেই কথাখিনি চাই আছোঁ। কাৰণ কিছু ক্ষেত্ৰত আমি দেখিছিলোঁ, কিছু অভিযোগ আহিছিলে যে বিশেষকৈ বেংকবিলাক যেতিয়া মাৰ্জাৰ হৈছে, IFSC কোডবিলাক সলনি হোৱাৰ কাৰণে কিছু বেনিফিচিয়াৰ টকাটো তেওঁলোকে বেংকত নোসোমা বুলি কৈছিল। এইখিনি আমি চাইছোঁ, পৰ্যালোচনা কৰি আমি জিৰ' বেলেঞ্চ যাতে হয় এইখিনি আমি মনিটৰ কৰি আছোঁ। প্ৰায় ডিষ্ট্ৰিক্টবিলাকতে আমি প্ৰত্যেকটো ডিষ্ট্ৰিক্টত আমি যেতিয়া গৈছিলোঁ, আমাৰ গাৰ্জেন মিনিষ্টাৰবিলাকো গৈছিল, আমাৰ চৰকাৰৰ পৰা নিৰ্দেশ দিয়া হৈছিল যাতে প্ৰত্যেকজন অৰুণোদয় বেনিফিচিয়াৰ টকাটো বেংকত সোমায়। সেইখিনি আমি পৰ্যালোচনা কৰি আছোঁ আৰু আপোনালোকে জানি ভাল পাব, আমি এটা অৰুণোদয় মাহ হিচাপে এটা মাহ আমি ধাৰ্য কৰিম। সেই মাহত গোটেই বেনিফিচিয়াৰবিলাকৰ ঘৰলৈ যাম, তেওঁলোকৰ সুবিধা অসুবিধাখিনি আমি জানিম আৰু ভৱিষ্যতে আমি নতুনকৈ ল'বলগীয়া বেনিফিচিয়াৰবিলাকৰ ক্ষেত্ৰতো আমি গোটেইখিনি কথাই এই মাহটোত আমি আলোচনা কৰি যাতে পাব লগা নতুন বেনিফিচিয়াৰ তাত অন্তৰ্ভুক্ত হয় আৰু কোনোবা যদি তেনেকুৱা ধৰণৰ নাপাবলগীয়া বেনিফিচিয়াৰ তাত অন্তৰ্ভুক্ত হৈছে, এই সকলোখিনি দিশ সামৰি এই আঁচনিখন পৰ্যালোচনা কৰা হ'ব।